Oh, what the hell, Apollo? Oh, just a potato, gentlemen. Yeah. Hey, Sally. You. You, sir. Oh, I'm going to go to the house. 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 এদিকে মিলি জলি খাই দিউ নাকি ক এ দে ল ডিপটি ল পাই গলি দেখি হ্যাঁ পাই গলি প্যাকেট দি ও বস কি রে হাসে বে আমারও আছে I'm going to go to the house. Go, go, go.
তো এইটোৱে না আমাৰ ভাইৰেল গুণ্ডা বনিকক জুতাছ কোন ভাইৰেল ভাই আবে চিনি নোপোৱা ভেকচন নদুখাবি চিনি নাপাওঁ তাক মই ঐ মাৰ্কেটত তহঁতে আছিলি ন আবে চুৰিয়াত এখন এইটো আবে ভাই ইয়াক চিনি পোৱা নেকি ৰ ৰ দীপি ভাই এইখন অঁ মই আকৌ ও আচ্ছা তোৰ তাৰমানে ভাইৰেল নেকি অঁ মই নতুনকৈ দি লৈছোঁ মোৰ নামটো ভাইৰেল বুলি ডিপি মোৰ পুৰণা বন্ধু হয় আৰু এয়া মোৰ ভণ্টি হয় ঠিক আছে তাহলে গম পালি তো এতিয়া সবে এতিয়া সবকেইটা হাত মিলা নহলে আৰু কেতিয়াবা কাজিয়া হ'ব